वेलकम और वेलकम बैक टू माय चैनल स्टे स्टाइलिश विद संगीता और आज मैं अपने लोगों बारे में लोने से एक डिफरेंट काइंड ऑफ अ मिशो हॉल जो मैं अपने लोगों को दूसरा पार्टी वेयर लुक शेयर करूं कंप्लीट पार्टी वेयर लुक जो मैं अपने लोगों को सब प्रोडक्ट देखा लाइक साड़ी ब्लाउजेस ज्वेलरी सैंडल क्लचेस सब अपने लोगों एक लगे पाए जब सो एने अपने लोगों शॉपिंग कर पे कंप्लीट लुक तो डिसाइड कर पे पार्टी वेयर लुक ऑफ कोर्स इतना इन सिचुएशन कोई ना पार्टी क्या ना तथा जी मैं किनी भाविल शेयर कर किसान आइडिया पा सो कम्प्लीट प्रडक्ट खी मैं किनी मिशोर पर जिस मिशो विषय नजाने मैं जास्ट सो इंट्रोडक्शन दिल मिशो एट इंडिया बेस्ड आर्निंग एप है जो जरिए अपने निजर कारण शपिंग पे जने मैं करूँ बहुत कम टकते होलसेल प्राइस अपने प्रडक्ट पा प्लस अपनेस सेटअप पे निजे बिजनेस स्टार्ट पे तरह अपने मिशो सको प्रडक्ट निजर जिकोटा सोशल मीडिया प्लेटफर्म जरिए शेयर कर लगे कास्टमार शेयर कर लगे और तार ऊपर अपने एक्सट्रा आर्न कर 25,000 पर्यंत मानु घरते बहि आर्न करके मिशो ट्राई पा ना निजर कारण सेल कर जे नो मोर यह भिडिओ तल डेसक्रिप्शन बक्स लिंक दी लिंक गई मिशो डाउनलोड कर फर्स्ट पार्चेस 30% और मिनिमम 100 रुपीज अफ पा सो जो अपने मिशो ट्राई पा ना तेहले प्लीज मोर तलब दिया लिंक तो डाउनलोड कर लो सो बेनिफिट तो अपने पाई जा सो और बेसि कथ नक मोर मेन भिडिओ तो स्टार्ट करूँ कि तार आगे जिस मोर भिडि प्रथम बार आज प्लीज मोर चेनेल सबसक्राइब कर लो आगे मैं इनका नतुन नतुन भिडिओ आनी थी सो प्रथम मोर चेनेल सबसक्राइब कर लो और तलब थका बेल बटन तो हिट कर दु जाते मैं सकोधर भिडिओबूर आपके नोटिफिकेशन तो सकोतको सोकाले पाए सो बोलो इतना स्टार्ट करूँ इतना डायरेक्ट कम्प्लीट लुक तो देखा शाड़ी बहुत धुनिया पीच कलर शाड़ी है बहुते बेसि कम्फर्टेबल है पिंधे और इते एने गोल्डेन कलर मणिमणि टाइप लेस लगे बहुत बेसि सफ्ट है मेटेरियल तो इतने अलग शाइनो आए जीत पार्टी वेयर लुक है और गरम जी सामार सीजन पार्टी वेयर लुकबूर के भल लगे मैं सही हिसाब से लुक तो क्रियेट कराते बेसि धुनिया है सिंपल मैं लाइन लाइन शाइनी शाइनी टाइप मेटेरियल है कम्फर्टेबल है सॉफ्ट है पिंधे कम्प्लीट प्लेन शाड़ी है यार जो ब्लाउज आज कम्प्लीट प्लेन यू कलर आ बहुत बेसि सिंपल आसे सो गोटे शाड़ी खनते एने गोल्डेन कलर लेस लगे जेरी वर्क और एने टाइप शाड़ी बहुत बेसि सॉफ्ट है यार पिंधे मैं दो ब्लाउज अर्डर करी ब्लाउज ना क्रॉप टॉप सो फर्स्ट क्रॉप टॉप तो यार कलर तो अलग डार्क है यार कलर पिंधिले बहुत बेसि धुनिया लगे ओवरऑल लुक तो सो एने टाइप सिम्पल मैं एकदम स्लीव टाइप क्रॉप टॉप है तो सो ये क्रॉप टॉप तो मैं साइज लैसो एम और एने टाइप डिजाइन है मैं शाइनी टाइप यार जो मेटेरियल है शाइनी टाइप मेटेरियल है इतने विनिक टाइप आसे सो कम्प्लीट पिंधिले बहुत बेसि धुनिया लगे बहुत बेसि स्टाइलिश लगे पिंधिले और यू जी स्ट्रेचेबल मेटेरियल है ये अपने टॉप बा जीन्स मैं स्कार्ट पिंधे पड़े एज ए टॉप बापनालके लहंगा सेंगा लगतो पेयर कर पे बहुत बेसि भल अपन है 300 और 400 समथिंग अपने पा जा आई थिंक 300 समथिंग अपने पा जा बहुत भल मेटेरियल है इतने बहुत धुनिया शाइन आसे मैंने पूरा मेट फिनिश ना जो टॉप है इतने अलग धुनिया शाइन आसे सो ये अपने पार्टी वेयर हिसाब से पिंधे पड़े मैं यार दो लैसो यार कलर तो बहुत बेसि धुनिया है यार मैं दो लैसो एट और नेक्स्ट तो एने टाइप डिजाइन है हल्टर नेक टाइप कि ये डिजाइन तो बेकलेस टाइप डिजाइन है सो बेग तो पूरा ओपेन थक पूरा ना हाफ लेके बेकलेस हम तार बाकी हेरी देखा मानने हल्टरनेट अलग बेसि मैं मैं पिंधि इन कम्फर्टेबल नौ मैंने ये डिजाइन तो सो एने टाइप डिजाइन है इन हल्टरनेट पिंधे बहुत बेसि क्लासी लगे एकदम डिफरेंट टाइप लगे लुक तो ये डिजाइन तो जो धुनिया के कैरी पे ना बहुत बेसि धुनिया लगे बहुत बेसि गर्जिया स्टाइलिश लगे बट मैं बेसि भल्ड कैरी ना डिजाइन भल्ड कैरी ना भल्ड फुटी उठे सो यार मेटेरियल तो सेम है स्ट्रेचेबल मेटेरियल है साइज एम है इतना शाइन एट आट यार जो बेक साइड है तो मैंने
প্লেন হয় এনেকে সো এনেকা টাইপ ডিজাইন হয় আপোনালোকে ট্রাই কৰি চাব পাৰে এটো যদি আপোনালোকে কমফৰ্টেবল থাকে এনেকা বাটনস ডিটেইলিং আছে বহুত বেছি ধুনিয়া লাগিব সোৱালী ব্ৰক বিখেকে যদি এনেকা টাইপ ডিজাইন হয় টাইপ ব্লাউজ পিনহে সো এটো আছে মোৰ নেক্সট ব্লাউজ টো কেলেতে মই যে পামশু কিনিছিলো হেজো আছে এ যে বহুত ধুনিয়া হয় ইয়ার বহুত ধুনিয়া এটা শাইন আছে 500 না 600 সামথিং লৈছিলে বাট ইয়ার মেটেরিয়াল টো ইয়ার মানে তলৰ এটো অলপমান ডাঠ লাগিছে অকমান টান হয় ইমান বেছি সফট নহয় বাট বহুত বেছি ধুনিয়া স্যান্ডেল হয় হাইটটো বেছি নহয় এন্ড ইয়ার পিনিলে বৰ বেছি এটা কমফৰ্টেবলো নালাগে ইমান বেছি কমফৰ্টেবল নহয় বাট মই মিশোৰ পৰা আৰু এযোৰ চেণ্ডেল লৈছোঁ এযোৰ মই আপোনালোকক দেখুৱাম সেইযোৰ বহুত বেছি কমফৰ্টেবল হয় তাৰ তুলনাত এযোৰ ইমান কমফৰ্টেবল নহয় বাট ডেফিনেটলি এইটো ট্ৰাই কৰি চাব পাৰে বহুত ধুনীয়া পিচ হয় চ' এইটো মই মিলাই অৰ্ডাৰ কৰিছিলোঁ নেক্সট মই এটা শাৰীখনৰ লগত মিলাই গোটেই লুকটো কমপ্লিট কৰিবলৈ এনেকুৱা এটা বেগ অৰ্ডাৰ কৰিছিলোঁ এটা ক্লাথ টাইপৰ ইয়াৰ লগত এনেকুৱা এটা চেইনো আহিছিলে কোৱালিটি অসম হয় ডেফিনেটলি ট্ৰাই কৰি চাব পাৰে এইটো বিৰাট ধুনীয়া হয় ইয়াৰ যিটো মানে গ্লিটাৰ শ্বাইনি শ্বাইনি ৱৰ্ক আছে এইটো একদম হাতত নালাগে বহুত ভাল হয় মিশোৰ পৰা এনেকুৱা বেংগলছৰ ছেট কিনিছিলোঁ এইটো চিম্পল পিচ কালাৰ্ড হয় এটা ছেটে কিনিছিলোঁ বহুতখিনি আহিছিলে একেলগে চ' এনেকুৱা টাইপৰ হয় এইটো যিহেতু মই পিচ কালাৰৰ শাড়ীখন পিন্ধিছোঁ মই গোটেই লুকটো কমপ্লিট পিচ কালাৰ বা এনেকুৱা তেনেকুৱা টাইপৰ টোনতে ৰাখিব চেষ্টা কৰিছোঁ আৰু এই যিটো ক্লাথ হয় বেগ হয় বহুত ভাল কোৱালিটি হয় বহুত ভাল ডিজাইনৰ হয় এইটো মই ডেফিনেটলি কেৰি কৰিম ক'ৰবাত নহয় ক'ৰবাত বিয়াই চিয়াই ল'বলৈও ভাল হয় আৰু এই যিটো বেংগলছৰ কোৱালিটি হয় সেইটো বহুত ধুনীয়া হয় ডেফিনেটলি ট্ৰাই কৰি চাব পাৰি এই গোটেই লুককেইটা মই ইয়াতে এক্সটেনশ্যন ইউজ কৰিছোঁ এক্সটেনশ্যনটো মই বেলেগৰ পৰা কিনিছিলোঁ কিন্তু মিশোটো এক্সটেনশ্যন পাই যায় চ' তাৰো লিংক মই আপোনালোকক মানে ক'ত মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিম সকলো প্ৰডাক্টৰ ক'ড আপোনালোকে তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব চ' অভাৰঅল লুকটো এনেকুৱা আহিছে আৰু বহুত লাইট কালাৰ্ড হয় আৰু এনেকুৱা টাইপৰ লাইট কালাৰ কেৰি কৰিবলৈ ছামাৰৰ কাৰণে পাৰফেক্ট হয় বহুত বেছি ভাল লাগিছিলে মোৰ এই লুকটো আৰু ইমানে বেছি মানে ছামাৰ এপ্ৰপ্ৰিয়েট হয় না একদম গৰম নালাগে বিৰাট বেছি ভাল লাগে ইয়াৰ লগত মই যিডাল নেক পিচ পিন্ধিছোঁ সেইডালো মই মিশোৰ পৰাই অৰ্ডাৰ কৰিছোঁ তাৰো লিংক আপোনালোকে তলত মানে তাৰো ক'ড আপোনালোকে তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব চ' মই দুটা লুক আপোনালোকক দেখুৱাইছোঁ এই লুকটো অলপ মানে অলপ গাৰ্লি টাইপৰ লুক হয় যিটো মানে ব্লাউজৰ সৈতে মই যিটো লুক দিছোঁ দুইটাই গাৰ্লি টাইপৰে হয় পিছে বাট এই লুকটো অলপ বেছি গৰ্জিয়াছ লাগিছে মোৰ মানে অভাৰঅল যিটো ব্লাউজৰ ডিজাইন হয় সেইটো অলপ ডিফাৰেণ্ট হয় ন যিমান ডিফাৰেণ্ট হয় মোৰ সিমান ভাল লাগে চ' এইটো মোৰ বেছি ভাল লাগিছিলে কিন্তু মোৰ বেগটো ইমান ভাল নাছিলে মই বেগটোত ইমান কমফৰ্টেবল নাছিলোঁ বেকলেছ আছিল কাৰণে চ' সেইকাৰণে মই এইটো ইমান প্ৰিফাৰ নকৰোঁ বাট যিসকল ছোৱালীয়ে এনেকুৱা টাইপৰ পিন্ধিব বিচাৰে ন চ' এই ব্লাউজটো এবাৰ ট্ৰাই কৰিছে বা বহুত বেছি ভাল লাগিছে আৰু অভাৰঅল যিটো লুক হয় আপোনালোকৰ মোৰ পাৰ্চনেলি বহুত ভাল লাগিছে কাৰণ বহুত লাইট লাগিছে আৰু বহুত ছফ্ট লাগিছিলে মোৰ লুকটো নেক্সট যিখন শাড়ী হৈছে সেইখন হৈছে এইখন এইখন এনেকুৱা এটা বেগত আহিছিলে চ' ইয়াৰ যিটো লুক হয় কমপ্লিট পাৰ্টিৱেৰ লুক হয় মই আপোনালোকক দেখুৱাই দিওঁ বহুত বেছি ধুনীয়া হয় পিন্ধিলে মানে আপোনালোকক পুৰা পাৰ্টিৱেৰ লুক এটা লাগে আপোনালোকে ডেফিনেটলি এইটো ট্ৰাই কৰি চাব পাৰে শাড়ীখনত বহুত ধুনীয়া মানে এটা শ্বাইন আছে মানে গোটেইখন নেটৰ হয় আৰু ইয়াতে গ্লিটাৰ টাইপৰ কিবা লগাই থোৱা আছে কিন্তু এইটো টাচ কৰিলে এৰাই যোৱা গ্লিটাৰটো নহয় গ্লিটাৰ একচুৱেলি নহয় এইটো কিবা ষ্টিকাৰ টাইপৰ আছে গোটেই শাড়ীখনতে বহুত বেছি ধুনীয়া লাগে বিশেষকৈ ইয়াৰ ব্লাউজৰ পিচটো বহুত ডাঙৰ দিছে বহুতখিনি দিছে এণ্ড ইয়াৰ পৰা আপোনালোকে ধুনীয়া এটা ষ্টাইলিছ ব্লাউজ বনাব পাৰিব বিশেষকৈ এই ব্লাউজটো আপোনালোকে গৰমৰ ঠাণ্ডা দিনত পিন্ধিব পাৰিব গোটেই শাড়ীখন যদি আপোনালোকে এই ব্লাউজটোৰ লগত চিলাই পেলাই পিন্ধে বা ব্লাউজটো এক্সট্ৰা কৰি বেলেগ কাপোৰৰ লগত আপোনালোকে পিন্ধিব পাৰিব বহুত বেছি ষ্টাইলিছ ব্লাউজ আপোনালোকে ষ্টিচ কৰিব পাৰিব এই কাপোৰটোৰ পৰা কাৰণ বহুতখিনি কাপোৰ দিছে ইয়াতে আৰু গোটেই কাপোৰটো বহুত বেছি ধুনীয়া হয় ইয়াৰ কেইবাটাও কালাৰ আপোনালোকে পাই যাব চেক আউট কৰিব পাৰে মোৰ এই গ্ৰে টাইপৰ কালাৰটো বহুত বেছি ছেটল লাগে যিহেতু ইয়াতে গোটেই হেৰি ৱৰ্ক আছে এনেকুৱা ছিকুৱেঞ্চৰ ৱৰ্ক আছে চ' মই মানে কালাৰটো অলপমান ছেটল কালাৰত লৈছোঁ যাতে অভাৰঅল লুকটো বহুত বেছি ধুনীয়া আহে গৰ্জিয়াছ আহে আৰু ইয়াৰ যিটো পটি হয় সেইটো কমপ্লিট ভেলভেটৰ হয় পিন্ধিলে বহুত বেছি ধুনীয়া লাগে ইয়াৰ লগত মই এটা চিম্পল ব্লেক কালাৰ ব্লাউজ পেয়াৰ কৰিছোঁ যিটো মই মিশোৰ পৰা কিনিছিলোঁ সকলো প্ৰডাক্টৰ ক'ড আপোনালোকে তলৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব চ' তাৰ পৰা গৈ আপোনালোকে পাৰ্চেজ কৰিব পাৰিব ক'ডবোৰ চাই পেলাই চ' বহুত ইজিলি আপোনালোকে সকলোৰে ক'ড পাই যাব চ' চেক আউট কৰিবলৈ নাপাহৰিব
যেহেতু এই শাড়ীখনত সিলভাৰ কালাৰ সিকুয়েন্স ৱৰ্ক আছে সেইকাৰণে মই কমপ্লিট যিখিনি অৰ্ণামেণ্টছ হয় বা বস্তু লৈছোঁ গোটেইখিনি চিলভাৰ কালাৰতে লৈছোঁ আৰু তাৰ লগত মই এই চেণ্ডেলযোৰ লৈছিলোঁ যিযোৰ চিলভাৰ কালাৰে হয় আৰু এই চেণ্ডেলযোৰ কোৱালিটি অসম হয় আৰু প্ৰাইচো বহুতখিনি কম হয় আপোনালোকে ডেফিনেটলি ট্ৰাই কৰি চাব পাৰে যদি আপোনালোকক মানে বেছি ৰাফ ইউজৰ কাৰণে নহয় বাট এটা লুক কৰিবলৈ বা যিকোনো পাৰ্টি ৱেৰ চাৰ্টি ৱেৰ সেই লগত পিন্ধিবলৈ বিৰাট বেছি ভাল চেণ্ডেল হয় কমফৰ্টেবল হয় মই আগৰ চেণ্ডেলযোৰ একদম কমফৰ্টেবল ফিল কৰা নাছিলোঁ বাট এইযোৰ বিৰাট বেছি কমফৰ্টেবল হয় আৰু কালাৰটো যে ইমান বেছি ধুনীয়া হয় ন আৰু লগতে যিটো ইয়াতে ৱৰ্ক কৰা আছে ন যিটো শ্বাইনি শ্বাইনি ৱৰ্ক কৰা আছে সেইটো বিৰাট বেছি ভাল হয় হাতে চুলে গুচি নাযায় আৰু লগতে মই এই ক্লাথটো লৈছিলোঁ আৰু এই ক্লাথটো বিৰাট বেছি গৰ্জিয়াছ হয় ইয়াতে গোটেই ষ্টোন টাইপৰ ৱৰ্ক কৰা আছে ষ্টোনো নহয় সৰু সৰু কিবা মণি টাইপৰ ৱৰ্ক কৰা আছে আৰু বিৰাট বেছি ধুনীয়া হয় মানে আৰু প্ৰাইচ চাওকচোন মাত্ৰ 264 বহুত ৰিজনেবল প্ৰাইচত আপোনালোকে পাব তাৰ লগতে চেইন এডালো আছে কেৰি কৰিবলৈও ভাল হয় বেছি ডাঙৰো নহয় আপোনালোকৰ হাতত ধুনীয়াকৈ সোমাই যাব আৰু বহুত বেছি লাইট ৱেইট হয় হাইলি হাইলি ৰিকমেণ্ড কৰিম এইটো এবাৰ ট্ৰাই কৰি চাব ইয়াৰ সম্ভৱ আপোনালোকে কালাৰো পাই যাব গল্ডেন কালাৰ ইউজ কৰিব পাৰে মানে ট্ৰাই কৰিব পাৰে নেক্সট মই এই বেংগলছখিনি কিনিছিলোঁ বেংগলছৰ ছেটটো কিনিছিলোঁ আৰু এই ছেটটো বহুত বেছি ধুনীয়া হয় তাতে দুডাল কৰা আহিছে এই দুডাল আপোনালোকে যিকোনো চাৰিৰ লগত পিন্ধিব পাৰিব যিহেতু কমপ্লিট ষ্টোনৰ হয় আৰু কোৱালিটি বহুত বেছি ধুনীয়া হয় ব্লেক কালাৰ খাৰুটো চবৰ লগতে গুচি যায় চ' বহুতখিনি মিক্স এণ্ড মেটচ কৰি পিন্ধিব পাৰিব এই ছেটৰ কোৱালিটিটো অসম হয় আৰু গোটেই লুকটো মই আপোনালোকক দেখুৱাম চাওক পিন্ধিলে মোৰ ইয়াৰ চাইজটো আছিলে 7 চামথিং হয় মই মোৰ পাৰফেক্ট মোৰ একদম চাইজত আহিছে মানে সেইকাৰণে মোৰ একদম প্ৰব্লেম হোৱা নাই আৰু চাইজটো মই পাৰফেক্ট ছিলেক্ট কৰিছিলোঁ মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সত মোৰ চাইজটো দি দিম চেণ্ডেলৰ চাইজটো ত' আপোনালোকে চাব পাৰিব কিটো হিচাপত লয় যিটো হিচাপত আপোনালোকে মানে নিজৰ চেণ্ডেলবোৰ চাই ল'ব সেইটো হিচাপত কনভাৰ্ট কৰি ল'ব ইউ কে বা ইউ এছ তেনেকুৱা টাইপৰ চাইজত থাকে ত' সেইটো হিচাপত আপোনালোকে কনভাৰ্ট কৰি ল'ব ইয়াৰ লগত মই যিডাল নেক পিচ পিন্ধিছোঁ মিৰৰ ৱৰ্কৰ এইটো আপোনালোকে মিছত পাই যাব ইয়াৰো ক'ড আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব এই যিটো ব্লেক কালাৰ ব্লাউজ হয় সেইটো কমপ্লিট ছিকুৱেঞ্চ ব্লাউজ হয় বহুত বেছি কমফৰ্টেবল ব্লাউজ হয় লগতে বহুত শাড়ীৰ লগত পিন্ধিব পাৰিব ইয়াৰো ক'ড আপোনালোকে তাৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব আৰু ইয়াৰ প্ৰাইচ 365 মই আপোনালোকক দিয়ে আছোঁ ত' তাৰপৰা কিনিব পাৰিব আৰু লগতে গোটেই যেতিয়া ছেটটো লৈছিলোঁ কমপ্লিট পাৰ্টি ৱেৰ লুক এটা আহিছে মই ইয়াৰ লগত অক্সিডাইজ জুৱেলাৰী পিন্ধিছোঁ কাৰণ গোটেই যিহেতু চিলভাৰ ৱৰ্ক কৰা আছে সেইটো কাৰণে মই চেষ্টা কৰিছোঁ গোটেইখিনি যাতে অক্সিডাইজ থাকক অলপ ডিফাৰেণ্ট টাইপৰ লাগক জাষ্ট ইয়াৰ বেংগলছৰ যিটো হেৰি হয় সেইটো মোৰ বিৰাট বেছি ধুনীয়া লাগিছে চ' কমপ্লিট লুকটো মোৰ বিৰাট বেছি পাৰ্টি ৱেৰ লাগিছে ইয়াৰ লগত আপোনালোকে হেভি যদি ইয়াৰিংছ পিন্ধে তেতিয়া পিন্ধিব বিচাৰে তেতিয়াহ'লেও পিন্ধিব পাৰে এইটো যেনেকৈ এটা হেভি ইয়াৰিংছ হয় যিটো মই মিশ'ৰ পৰা কিনিছিলোঁ চ' ইয়াৰো ক'ত আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব বহুত ভাল কোৱালিটিৰ হয় চ' যিকোনো হয়তো আপোনালোকে হেভি নেক পিচ পিন্ধক নহ'লে আপোনালোকে হেভি ইয়াৰিংছ পিন্ধক যি পিন্ধক মুঠতে কমপ্লিট লুকটো মোৰ বিৰাট বেছি ভাল লাগিছে কমপ্লিট পাৰ্টি ৱেৰ লুক হয় চ' আপোনালোকৰ কোনটো লুক বেছি ভাল লাগিছে মোক প্লিজ কমেণ্ট কৰি জনাবচোন আৰু এনেকুৱা টাইপৰ কিছুমান লুক ক্ৰিয়েট কৰা ভিডিঅ' আপোনালোকে চাব বিচাৰে নেকি বা কেনেকুৱা মিশ'ৰ পৰা হল চাব বিচাৰে কমপ্লিট মানে কমেণ্ট কৰি মোক জনাব পিছে যিহে অৱস্থা চলি আছে এনেকুৱা কিছুমান লুক কৰিব আচলতে মনেই নাযায় উপায় নাই তথাপিও কিবা নহয় কিবা এটা ক্রিয়েটিভিটি কিবা নহয় কিবা দেখুৱাবই লাগিব সো হেনেকে মই আপোনালোকৰ লগত শেয়ার কৰিছো জাস্ট মই আপোনালোকৰ লগত মই কেনেকে স্টাইল কৰি ভাল পাও বা পার্টি সাইডত কেনেকে স্টাইল কৰিব পাই হেখিনি আপোনালোকৰ লগত শেয়ার কৰিছো কেনেকুৱা লাগিছে ভিডিওটো কমেন্ট কৰি জনাবলে নাপাহৰিব। আপোনালোকে চাই লওক কেনেদৰে আপোনালোকে মিশ'ৰ পৰা নিজৰ কাৰণে শ্বপিং কৰিব পাৰে বা কেনেদৰে আপোনালোকে চেল কৰিব পাৰে সকলোবোৰ মিশ'ৰ এইটো এটা হোম পেজ হয় আৰু ইয়াতে বহুত কেটেগৰি লিষ্টেড আছে যেনেকৈ আপোনালোকে দেখা পাব এনেকৈ স্ক্ৰল কৰি গৈ থাকিলে আপোনালোকে বহুত কেটেগৰি দেখা পাই যাব কিডছ ৱেৰ ডেকৰ লেহেংগা চব পাই যাব আৰু তললৈ স্ক্ৰল কৰি গ'লে আপোনালোকে যি যি নতুন নতুন প্ৰডাক্ট মিশ'ত মানে নতুনকৈ আহে সেইবোৰ আপোনালোকে দেখি থাকিব যেনেকৈ মই এই মাত্ৰ দেখিলোঁ এই ব্লাউজখিনি আৰু ভাল লাগিছে ব্লাউজখিনি আপোনালোকক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন এণ্ড মই ট্ৰাই কৰি চাম বাৰু চ' যদি আপোনালোকে এই ব্লাউজকেইটা চেল কৰিব বিচাৰে বা নিজৰ কাৰণে কিনিব বিচাৰে তেনেহ'লে আপোনালোকে যদি চেল কৰিব বিচাৰে তেনেহ'লে এই গ্ৰীণ কালাৰ শ্বেয়াৰ নাউট গৈ পেলাই শ্বেয়াৰ কৰিব তেতিয়া হোৱাটছএপত শ্বেয়াৰ হ'ব নাইবা আদাৰ্ছত গৈ পেলাই আপোনালোকে ফেচবুক বা ইনষ্টাগ্ৰামৰ জৰিয়তে শ্বেয়াৰ কৰিব পাৰিব আৰু যদি নিজৰ কাৰণে কিনিব বিচাৰে তেনেহ'লে আপোনালোকে ফটোখনত ক্লিক কৰি দিব তাৰপিছত এডটো কাৰ্ট কৰিব ইয়াতে আপোনালোকৰ চাইজেছবোৰ লিখা আছে চ' আপোনালোকে সেইটো হিচাপত ল'ব পাৰে নহ'লে আপোনালোকে ফ্ৰী চাইজ থাকিলে ফ্ৰী চাইজো ল'ব পাৰিব আৰু ইয়াতে কাষ্টমাৰবোৰে
रिव्यू दिया थके सो हेबु आपनके ভালদৰে চাও পাব কেনেকুৱা আহিছে কি নাই কাস্টমার ৰিভিউবো আর তার পিছত যদি আপোনালোকে সেল কৰিব বিচাৰে বা কিনিব বিচাৰে তেনেহলে এড টু কার্ট কৰিব এড টু কার্ট কৰা পিছত আপোনালোকে সাইজ সিলেক্ট কৰিব সাপোজ মই ইয়াতে 36 সিলেক্ট কৰিছো আর তার পিছত মই ইয়াতে যাম আর ইয়াতে কেবাটাও অপচন আছে যেনেকে অনলাইন আছে পেমেন্ট কৰিবলে ক্যাশ অন ডেলিভারি আর পেটিএম আছে আর ইয়াতে মোৰ 47 ৰুপিস মিশো ক্রেডিটও আছে সো মিশো ক্রেডিটটো আপোনালোকে ইউজ কৰিব পাৰে মই সাপোজ ইয়াতে অনলাইন পেমেন্টটো মানে সিলেক্ট কৰিছো তাৰ পিছত মই প্ৰসিড কৰিম প্ৰসিড কৰাৰ পিছত ইয়াতে 530 ইয়াৰ যেটো একচুয়েল প্ৰাইচ হয় এটো আহিছে যদি মই নিজৰ কাৰণে কিনো তেনেহলে মই 530 লিখিম আর যদি মই সেল কৰিব বিচাৰো তেনেহলে মই 600-700 যি দি আপোনালোকে নিজৰ হিচাপত দিব পাৰিব আর যেটো মানে এক্সট্ৰা মাৰ্জিন ইউ আৰ্ন বুলি আহিছে সেইটো আপোনালোকৰ আৰ্নিংছ হ'ব যিটো ডাইৰেক্টলি আপোনালোকৰ বেংকলৈ ট্ৰান্সফাৰ হ'ব আৰু কিমান টকা আপোনালোকে আৰ্ণ কৰিছে সেইটো কোনো কথা নাই যিমান টকাই হওক আপোনালোকৰ বেংকলৈ ট্ৰান্সফাৰ হৈ যাব যিটো একাউণ্ট আপোনালোকে ইয়াতে দিয়া আছে আৰু আপোনালোকে মিশোৰ প্ৰডাক্টবোৰ ফটোৰ জৰিয়তেও চাব পাৰে যেনেকৈ মই ইয়াতে ধৰি লওক এই ফটো এই ফ্ৰকটো চাব বিচাৰোঁ তেনেহ'লে মই এই ফ্ৰকটো ফটোখন ইয়াতে লগাই দিম তাৰপিছতে ইয়াতে যিমান চেলাৰ এই ফ্ৰকটো বেচিছে চব চেলাৰ ইয়াতে আহি যাব আৰু তাৰ পৰা মই চিলেক্ট কৰিব পাৰিম যদি বেলেগ এটা চিলেক্ট কৰিব মন যায় তেনেহ'লে মই বেলেগ এটাও চিলেক্ট কৰিব পাৰিম বা কম প্ৰাইজৰ যিটো পাম মই সেইটো চেলাৰৰ পৰা কিনিব পাৰিম তেনেদৰে আপোনালোকে বহুত কিবা কিবি কৰিব পাৰে মিশ' প্ৰডাক্টবোৰৰ লগত আৰু মিশ' সকলোবোৰ প্ৰডাক্ট বহুত ভালদৰে চেনিটাইজ কৰি পঠিয়ায় যিসকল ডেলিভাৰী বয় আছে তেওঁলোকৰ টেম্পাৰেচাৰ চেক কৰে সকলো ওৱান টাইম পাছৱৰ্ড আহে লগতে ডোৰ টু ডোৰ ডেলিভাৰী আপোনালোকে পাই যাব চ' সেইবোৰ টেনশ্যন কৰিব নালাগে ঘৰতে বহি আপোনালোকে শ্বপিং কৰি থাকিব পাৰিব চ' ফ্ৰেণ্ডছ আই হোপ আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিল আৰু যদি ভাল লাগিল তেনেহ'লে লাইক এটা কৰি প্লিজ জনাই দিব কমেণ্ট কৰি জনাব কোনটো লুক আপোনালোকৰ সকলোতকৈ বেছি ভাল লাগিল ফাৰ্ষ্ট টু নে ছেকেণ্ড টু আৰু লগতে আপোনালোকে মোৰ ভিডিঅ'বোৰ নিজৰ ফেমিলি বা ফ্ৰেণ্ডৰ লগত শ্বেয়াৰো কৰিব পাৰে এণ্ড লগতে আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে কি কৰি আছে প্লিজ ছাবস্ক্ৰাইব কৰিহে যাব তলত থকা বেল বাটনটো হিট কৰি অল কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায় চ' আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ বাই বাই।